আমাৰ বৰা চুবাৰ ৰাজবাসীয়ে যে আমি এখন ভোকেলি বিয়া পাতিলোঁ, সেয়ে বৰষুণ লাগে, আমি একে ৰঙালাও খেতি শুকাই গৈছি, দেহা ৰস নোহোৱা হৈ গৈছি। দৰা কইনাৰ নাম, দৰাটোৰ নাম ৰামচন্দ্ৰ ভৰালী, ছোৱালীটোৰ নাম সীতা বৰা। ছোৱালীটোৰ নাম, ছোৱালীটো এনে এজন ভালপাওঁ ল'ৰা আছিল, হ'লেও আমি জোৰ কৰি ফেলেগি আমি দিলোঁ আৰু। দি এতিয়া অলপ কষ্ট পাব নেকি সেইটো নাজানো, যে বৰষুণৰ কাৰণে আমি বহুত এটা আপত্তি কৰি আমি ৰাইজ বৰা চুবাৰ ৰাইজবাসী আমি বহুত কষ্ট কৰিছোঁ। এতিয়া কি সুৰক্ষা পাওঁ তাকে আশা কৰি আছোঁ। আয়োজন মানে বেনুৱাই মাতছোঁ, নিউজ লাইভ মাতছোঁ আৰু পানী তুলছোঁ, আমি গোটেইখিনিয়ে নিয়ম কৰছোঁ, ভোজ ভাত খাইছোঁ দিনত। বেনবেটিয়া আমিতো আছোঁয়ে, বেনবেটিয়া আছেয়ে, ভানি চব আমাৰ যে আছে আমাৰ ফাৰ্নিচাৰো আনি থৈছোঁ। বহুত টকা গৈছে, বহুত কষ্ট হৈছে, যে এক মাহ হ'ল আমি এইখিনি কাম কৰি থাকবা, কৰি থাকি কোনোমতে যোগাৰখিনি কৰি আজি এতিয়া ঘামে জ্বলে এনেকৈ আছোঁ। এতিয়া আমি বৰষুণ ৰখি আছোঁ, কি কৰে প্ৰভুসকলে, আমি সেইখিনি আৰু বৰষুণ দিলে আমি ভাল পাওঁ আৰু। একোৱে নাই, ফাটি গৈছে পানী, ফাটি গৈছে ৰঙালাও বুলি মৰি গৈছে, একো নাই, আমাৰ চব ফাটি ফুটি গৈছে, পথাৰৰ পানীও নাই, ৰোৱাও মৰিছে, চিন্তাত আমি কি কৰিম, একোৱে নাই। তাকে আমি সূতাটো আমাৰ পানী খাব নাই, গৰু খাব পানী নোহোৱা হৈ গৈছে, এনেকুৱা আমি অকল হৈ গৈছে। দৰা গৰিয়া আমি বিয়া বহুত আয়োজন, আমি বিয়াখন পাতিছোঁ বৰষুণৰ কাৰণে, বৰষুণৰ খেতি বাতি একো নোহোৱা হৈ গৈছে, আমাৰ চব মৰি গ'ল। আমি এতিয়া ভেকুলী বিয়াখন পাতিছোঁ, আমাৰ বৰষুণ নাই, খেতি বাতি চব নষ্ট হৈ গৈছে, সেইকাৰণে আমি ভোকলি বিয়াখন পাতি আমি বামুণ মাতিছোঁ, বেংবাতি মাতিছোঁ, আমি পূৰা দিনটো আমি আনন্দ কৰি আছোঁ। এতিয়া বিশ্বাস কৰছোঁ আমি ভোকলি বিয়া পাতিলে আমাৰ বৰষুণ হয় বুলি আমি হেৰি কৰছোঁ সেইকাৰণে আমি একেবাৰে ৰাতি এতিয়া আমি বামুণ মাতি আনি হোম চুম ফুৰি আমি এতিয়া ধুনীয়াকৈ বিয়াখন পাতি আমাৰ মানুহ 500-700 হৈ গৈছে। আমি দৰাপক্ষ মানুহ, খোৱা লোৱা বঢ়িয়া খোৱা লোৱা, আমি হেৰি ভোজ ভাত খাই গৈছোঁ, আমি দিনত বেংবাটিও আহিছে, চব আহিছে, চব একেবাৰে আমি আই অলংকাৰ চব দিয়া গৈছে, হয় আমি ফুটি কৰছোঁ আৰু। বৰষুণ লাগে আমাক, আমাৰ খুব বৰষুণ হেৰি হৈছে। তল ভৰি হৰে গোলাপৰ পাত, যিটো হাওহেৰে কি হৈছে তোৰে, দিনৰ পন্ত
কৰাকচোন স্বামী অই কৰাকচোন কান সান্দিনৰ পন্তা ভাত কেনে কৈ খাম সদায় যে কৰোঁ মই গৃহস্থীৰ কাম তথাপি নোলাই মোৰ বন কৰাৰ মান বানিব লাগিব এমোন কৈ ধান ওলাব লাগিব আজি পৰা নবৌ